Welcome to our channel DD Art. Namaskar, DD Art channel to loi apunalu khokoluke hu swagatam. Namaskar, aji 2019 December mahot onusthito hobologa secondary tetor eti paithyapusir bishoye alochona koribolai lua hoise. এই secondary tetor সকলোৰে বাবে কমন হৈছে এটা বিষয় general studies and current affairs আৰু ইয়াৰ পৰা 50 নম্বৰ প্ৰশ্ন আহিব আৰু ইয়াৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ পাঠ হৈছে unit 4 geography of india with special emphasis of assam আৰু এইটো এটা অতি ডাঙৰ পাঠ্যসূচী আৰু এই ডাঙৰ পাঠ্যসূচীটোৰ পৰাই আমি প্ৰথম ভাগত একেবাৰে প্ৰাথমিক কথাখিনি জানিবলৈ চেষ্টা কৰিম এতিয়া ভাৰতবৰ্ষৰ অৱস্থিতি দেখাবলৈ লোৱা হৈছে ভাৰতবৰ্ষৰ অৱস্থিতি হৈছে 8 ডিগ্ৰী 4 মিনিট উত্তৰক্ষ ৰেখা এইফালে উত্তৰৰ পিনে দেখুৱা হৈছে মেপত এই কলমৰ আকৃতিৰে দেখুৱা গৈছে 8 ডিগ্ৰী 4 মিনিট উত্তৰক্ষ ৰেখাৰ পৰা 37 ডিগ্ৰী 6 মিনিট উত্তৰক্ষ ৰেখালৈকে ভাৰত অৱস্থিত আৰু ইয়াৰ দ্ৰাঘিমাংশ হৈছে 68 ডিগ্ৰী 7 মিনিট এফালে পশ্চিমৰ দিশত 68 ডিগ্ৰী 7 মিনিট পূব দ্ৰাঘিমা ৰেখা আৰু 97 ডিগ্ৰী 25 মিনিট পূব দ্ৰাঘিমা ৰেখাৰ মাজত ভাৰতবৰ্ষ অৱস্থিত এইটোৱে হৈছে ভাৰতৰ অৱস্থিতি বা লোকেশন এতিয়া আমি ভাৰতবৰ্ষৰ চাৰিসীমাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম আমি সকলোৱে জানোৱেই ভাৰতবৰ্ষৰ চাৰিসীমাটো তথাপিতো কেতিয়াবা ঘূৰাই পকাই প্ৰশ্ন আহিলে আমি অকণমান খেলিমেলি লাগিব পাৰে সেইকাৰণে আমি ভালকৈ জনাটো দৰকাৰ ভাৰতৰ উত্তৰ দিশত এইফালে উত্তৰ দিশত আছে চীন তিব্বত আৰু চীন তিব্বত আৰু ভূটান হিমালয় পৰ্বত এই গোটেইখিনি চীন তিব্বত নেপাল ভূটান আৰু এইফালে হিমালয় পৰ্বত এইখিনি হৈছে ভাৰতৰ উত্তৰৰ চাৰিসীমা আমি যদি দক্ষিণলৈ চাওঁ দেখিম যে দক্ষিণে সাগৰ মহাসাগৰে আগুৰি আছে আৰু বিশেষকৈ ভাৰত মহাসাগৰখনেই দক্ষিণত আছে তাৰ বাহিৰেও শ্ৰীলংকা এইখিনি হৈছে দক্ষিণত আৰু পূবে কি আছে আমি চাবলৈ লৈছোঁ পূবে আছে ম্যানমাৰ বা বহ্মদেশ আৰু চীন দেশ এইফালে পূবে আৰু পশ্চিমত আছে পাকিস্তান আফগানিস্তান ইত্যাদি এইখিনিয়ে হৈছে মোটামুটিকৈ ভাৰতৰ চাৰিসীমা ভাৰতৰ অৱস্থিতি বুলি ক'লে আৰু কেইবাটাও প্ৰশ্ন অতিমাত্ৰাকে আহি থাকে অৰ্থাৎ এই প্ৰশ্নকেইটা আমি কমন কুৱেশ্যন বুলিয়ে ক'ব পাৰোঁ এনেকুৱাকেইটাৰ ভিতৰত আমি ক'বলৈ লৈছোঁ এবাৰ বাউণ্ডেৰীসমূহৰ বিষয়ে অৰ্থাৎ সীমা আমাৰ ভাৰতৰ চাৰিওফালে কেইবাখনো বিদেশী ৰাষ্ট্ৰৰ সীমা আছে আৰু এই সীমাবোৰ বিভিন্ন নামেৰে জনা যায় প্ৰতিটো সীমাৰে কিমান কিলোমিটাৰ জুৰি আছে বা কিমান দীঘল এই কথাখিনি আমি অকণমান জানিবলৈ চেষ্টা কৰিম এতিয়া আমি আৰম্ভ কৰোঁ ঠিক পশ্চিমৰ পৰা এইফালেতো সাগৰ মহাসাগৰৰ সীমাই আছে গতিকে পশ্চিমৰ গুজৰাটৰ পৰা আৰম্ভ কৰি একেবাৰে জম্মু কাশ্মীৰলৈকে এই সীমা হৈছে পাকিস্তানৰ লগত সীমা আৰু এই পাকিস্তানৰ লগত সীমা আছে 3,323 কিলোমিটাৰ অৰ্থাৎ গুজৰাটৰ পৰা এনেকৈ গৈ জম্মু কাশ্মীৰলৈকে 3,323 কিলোমিটাৰ পাকিস্তান আৰু ভাৰতবৰ্ষৰ সীমা আৰু এই সীমাডালক ৰেড ক্লিফ লাইন বুলিও জনা যায় এতিয়া আমি আহিছোঁ ঠিক তাৰ পিছতেই প্ৰাক অধিকৃত কাশ্মীৰৰ এইখিনিত আছে ভাৰতবৰ্ষৰ লগত আফগানিস্তানৰ সীমা অতি সৰু আৰু আমি মনত ৰখাটো দৰকাৰ যে ভাৰতৰ এই সীমাডালেই হৈছে আটাইতকৈ সৰু সীমা আন্তঃৰাষ্ট্ৰীয় সীমা মাত্ৰ 106 কিলোমিটাৰ আৰু ইয়াক ডুৰাণ্ট লাইন নামেৰেও জনা যায় ডুৰাণ্ট লাইন এতিয়া আমি আহিছোঁ চীনৰ লগত ভাৰতৰ সীমা চীনৰ লগত ভাৰতৰ সীমা 3,488 কিলোমিটাৰ অতিক্ৰম কৰি আছে আৰু এই গোটেই চীনৰ লগৰ সীমাডালৰ নাম হৈছে মেকমোহন লাইন চীন আৰু ভাৰতবৰ্ষৰ মাজৰ যিডাল সীমাৰেখা এতিয়া চীন আৰু ভাৰতবৰ্ষৰ মাজৰ সীমাৰেখাডালৰ ঠিক মাজতেই নেপালখন অৱস্থিত গতিকে নেপালৰ লগতো ভাৰতৰ সীমা আছে আৰু এই নেপালৰ লগত ভাৰতৰ সীমা 1,758 কিলোমিটাৰ 1,758 কিলোমিটাৰ আৰু এই সীমাডালক স্থানীয়ভাৱে সোণাউলি নামেৰেও জনা যায়
তাৰ পিছত আহিলে ভাৰত ভূটান সীমা। ভাৰত ভূটান সীমাৰ অন্য এটা নাম হৈছে ইণ্ডো ভূটান বৰ্ডাৰ। এই ইণ্ডো ভূটান বৰ্ডাৰে 699 কিলোমিটাৰ অতিক্ৰম কৰি আছে। ইয়াৰ পিছত আহিলে ভাৰতৰ লগত ম্যানমাৰৰ সীমা। চীন যদিও আছে, আমি পূৰ্বতে উল্লেখ কৰিছোঁৱেই, গতিকে ম্যানমাৰ বা বহ্মদেশৰ সীমা উত্তৰ পূৰ্বাঞ্চলৰ লগত বিশেষভাৱে জড়িত হৈ আছে আৰু এই সীমাই অতিক্ৰম কৰি আছে 1624 কিলোমিটাৰ, 1624। তাৰপিছত আহিলে ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল সীমাৰেখা। এইটো প্ৰশ্ন আহি থাকে, ভাৰতবৰ্ষৰ লগত আন্তঃৰাষ্ট্ৰীয় আটাইতকৈ দীঘল সীমাৰেখাডাল কোনডাল বা কোনখন দেশৰ লগত আছে, এনেধৰণৰ প্ৰশ্ন আহে। আৰু এই সীমাডাল হৈছে ভাৰত বাংলাদেশ সীমান্ত, যাক পূৰ্বাঞ্চল বুলিও জনা যায় বা জিৰ' লাইন বুলিও কোৱা হয়। এইডাল হৈছে 4096.1 কিলোমিটাৰ, অৰ্থাৎ 4096.1 কিলোমিটাৰ। এইখিনিয়েই হৈছে ভাৰতবৰ্ষৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমাসমূহ। এইবাৰ আমি আহিছোঁ ভাৰতবৰ্ষৰ উত্তৰৰ পৰা দক্ষিণ আৰু পূবৰ পৰা পশ্চিমলৈ অৱস্থিতিৰ বিষয়ে। অৰ্থাৎ উত্তৰৰ জম্মু কাশ্মীৰৰ পৰা দক্ষিণৰ কন্যাকুমাৰীলৈকে এই দীঘলীয়া ঠাইখিনি 3214 কিলোমিটাৰ, আৰু পূবৰ অৰুণাচল প্ৰদেশৰ পৰা পশ্চিমৰ গুজৰাটলৈকে এই গোটেই ঠাইখিনি হৈছে 2933 কিলোমিটাৰ। এইটো এটা মনত ৰাখিবলগীয়া দিশ। ভাৰতবৰ্ষৰ অৱস্থিতিৰ লগত জড়িত অন্য এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আহিব পাৰে। আমি সেই সম্ভাৱ্য প্ৰশ্নটোৰ বিষয়ে জানিবলৈ এটা কথা মনত ৰাখিব লাগিব। মই অকণমান মেপখন জুম কৰি দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এডাল সীমাৰেখা আছে যাক কৰ্কটক্ৰান্তি ৰেখা নামেৰে জনা যায়, আৰু এই কৰ্কটক্ৰান্তি ৰেখাডাল হৈছে 23.5 ডিগ্ৰী উত্তৰ অক্ষৰেখা। অৰ্থাৎ 23.5 ডিগ্ৰী উত্তৰ অক্ষৰেখাডালক কৰ্কটক্ৰান্তি ৰেখা নামেৰেও জনা যায়। এতিয়া আমি জানিব লাগিব এই কৰ্কটক্ৰান্তি ৰেখাডালে ভাৰতবৰ্ষৰ কি কি ৰাজ্য অতিক্ৰম কৰিছে। আমি যদি পশ্চিমৰ পৰা আৰম্ভ কৰোঁ, তেন্তে প্ৰথমে গুজৰাট পাইছোঁ, তাৰপিছতে ৰাজস্থানত কিছু অংশ পাইছোঁ, মধ্যপ্ৰদেশ, এই কথাটো আহে ৰাজস্থানত কৰ্কটক্ৰান্তি ৰেখাডালে অতিক্ৰম কৰিছে নে নাই, আচলতে এইটো কৰিছে, তাৰপিছত মধ্যপ্ৰদেশ, ছত্তীশগড়, ঝাৰখণ্ড, পশ্চিমবংগ আৰু উত্তৰ পূৰ্বাঞ্চলৰ দুখন ৰাজ্যক অতিক্ৰম কৰি গৈছে কৰ্কটক্ৰান্তি ৰেখাই। সেই ৰাজ্য দুখন হৈছে ত্ৰিপুৰা আৰু মিজোৰাম। ভাৰতৰ ক্ষেত্ৰত অন্য এটা মনত ৰাখিবলগীয়া দিশ হৈছে মাটিকালিৰ ফালৰ পৰা ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ ৰাজ্যখন হৈছে ৰাজস্থান, আৰু মাটিকালিৰ দিশৰ পৰা ভাৰতবৰ্ষৰ আটাইতকৈ সৰু ৰাজ্যখন হৈছে গোৱা। ডি ডি আৰ্থৰ ফালৰ পৰা আমি আজি এই প্ৰাথমিক কথাখিনিকে জনাবলৈ চেষ্টা কৰিলোঁ। ইয়াৰ পিছতেই আমি ভাৰতৰ প্ৰাকৃতিক বিভাগ সম্পৰ্কে বিস্তৃতভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ।